বিতর্কিত তেওঁ। আগৰ মানুহজন যেন ক'ৰবাত হেৰাই গ'ল। ডিচেম্বৰ জানুৱাৰীত যেন সকলোৰে টিভিৰ পৰ্দাত জিলিকি উঠিছিল তেওঁ। সকলোৱে চিঞৰি কৈছিল, ঐ ডেম্পুল ওলাইছে চাহিয়া, চিঞৰি চিঞৰি গাইছিল সকলোৱে। জোনবাইৰ দেশতে হাজিম গাঁও এখনি তৰাই জ্বলাব চাকি। তেওঁ যেন হৈ পৰিছিল প্ৰতিখন ঘৰৰে এজন সদস্য। হাজাৰজনী ছোৱালীক প্ৰেমত পেলাইছিল তেওঁ বেকাকৈ মৰা মিচিকীয়া হাঁহিটিয়ে। প্ৰেমত পৰিছিল তেওঁৰ অভিনয়ৰ পঢ়া টেবুলৰ ওচৰ ৱালত যেন তেওঁৰ এই ফটো। তেওঁ হৈ পৰিছিল প্ৰতিজন অসমীয়াৰ এখন চিনাকি মুখ। প্ৰেমত পৰিছিল তেওঁ, কিন্তু আঁঠুৰুৱা হৈ ৰ'ল তেওঁৰ সেই প্ৰেম। বিফল প্ৰেমে যেন মানুহজনকে সলাই পেলালে। তেওঁ হৈ উঠিছিল অভিমানী। আপোনজনক হেৰুওৱাৰ বেদনা কিমান কষ্টকৰ তেওঁ ভালকৈয়ে বুজে। কিন্তু অকলশৰীয়া জীৱন জানো ইমান সহজ? ক'ৰবাত যেন মনে বিচাৰি ফুৰে জীৱন বাটৰ লগৰজনী, তাৰ মাজতে সৃষ্টি হয় হাজাৰ বিতৰ্ক। তেওঁ কাৰোলৈ প্ৰক্ষেপে নকৰে, গাই যায় নতুন নতুন গান, কৰি যায় সুন্দৰ অভিনয়। তেওঁ বাৰু আপোনাৰ প্ৰিয়নে? প্ৰিয় বন্ধু, আপোনালোকৰ বাৰু মনত পৰে নাই পুৰণি দিনবোৰৰ কথা, যিখিনি সময়ত এই ডিচেম্বৰৰ লাষ্টত, জানুৱাৰীৰ আৰম্ভণি, এইখিনি সময়ত জোনবাই, ৰাংঢালী, জানমণি এই ভিচিডিসমূহ মুক্তি পাইছিল আৰু তাত অভিনয় কৰিছিল যতীন বৰা, নয়ন নীলিম, ৰবি শৰ্মা তেওঁলোকে, আৰু তেওঁলোকৰ অভিনয়ে আমাৰ অন্তৰত সাজ বহাই থৈ গৈছিল। আৰু সেই তেতিয়াৰ সেইখিনি সময়ৰ পৰা আমি তেওঁলোকক চিনি পোৱা আৰম্ভ কৰিছিলোঁ। তেওঁলোকৰ মুখখন আমাৰ চিনাকি হৈ পৰিছিল, তেওঁলোক হৈ পৰিছিল আমাৰ ঘৰখনৰ একো একোজন পৰিয়াল, হয়নে? আৰু যদিও বৰ্তমান সময়ত সেইবোৰ সকলোবোৰ পাহৰিৰ গৰ্ভত মনত সদায় সজীৱ হৈ আছে সেই কথাবোৰ। বৰ্তমান যিহেতু কিছুদিনৰ আগতে নয়ন নীলিমৰ বন্ধু চিনেমাখন মুক্তি পাই গ'ল, সকলোৱে ইমান সুন্দৰকৈ বন্ধু চিনেমাখন আদৰি ল'লে। আৰু 16 ডিচেম্বৰত কিবা এটা আহি আছে নয়ন নীলিমদাৰ, বহুতে বিয়া বিয়া বুলি কৈ আছে, বিয়াই হয়নে বা অন্য কিবা হয় আপোনালোকে গম পাব, কিন্তু তাৰ কাৰণে 16 ডিচেম্বৰলৈ আপোনালোকে অপেক্ষা কৰিব লাগিব। বৰ্তমান সময়ত যেন বিতৰ্কৰ পিছনেৰা হৈছে নয়ন নীলিমদাৰ, ইটোৰ পিছত সিটো, সিটোৰ পিছত সিটো বিতৰ্কৰ মাজত সোমাই পৰিছে অসমৰ জনপ্ৰিয় অভিনেতা নয়ন নীলিম। গতিকে 16 ডিচেম্বৰত কি আহি আছে জানিবলৈ আপোনালোকে 16 ডিচেম্বৰলৈ অপেক্ষা কৰক। তেতিয়াহ'লে প্ৰিয় বন্ধু, আজিৰ ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে, ভাল পালে বেয়া পালে মোক জনাবলৈ একেবাৰে নাপাহৰিব। আৰু যদি আপোনালোকেও কবিতা, কাহিনী ইত্যাদিবোৰ লিখে মোলৈ পঠিয়াব পাৰে, পঠিয়াবলৈ ইউটিউবৰ তলৰ ডিছক্ৰিপশ্যন বক্সত গৈ, তাত মোৰ ফেচবুকৰ আইডিটো আছে, তাত গৈ আপোনালোকে লিখা কবিতা, কাহিনী সকলোবোৰ মোলৈ পঠিয়াই দিব। আৰু যদি প্ৰথমবাৰ কাৰণে মোৰ ভিডিঅ'সমূহ চাই আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাষত থকা বেল আইকনটো বজাবলৈ একেবাৰে নাপাহৰিব। তেতিয়াহ'লে আজিৰ ভিডিঅ'টোৰ পৰা মই ইমানতে বিদায় লৈছোঁ, আকৌ লগ পাম, নমস্কাৰ।